नमस्कार राइज, मेरी सिल्कर आन एटी भिडिओलै सकलोके स्वागतम जानाइछो। आशा करिछो सकलो भाले आछे। এই ভিডিওটোত আমি অসমৰ চাৰিটা ধৰণৰ চিল্কৰ শাড়ী আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু ইতিমধ্যে আপোনালোকে চাই আছে প্ৰথম বোৰ্ডটোত এটাত যে চাৰিটা ধৰণৰ চিল্ক আছে। মালবাৰী যিটো আমি পাটৰ শাড়ী বুলি কওঁ, তাৰপিছত তাছাৰ, এৰি আৰু মুগা, আমি চাৰিটা ধৰণৰ ইয়াৰে চাৰিটা কেটেগৰী হয়। তাৰে আমি এটা এটা শাড়ী আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। স্ক্ৰীণত আপোনালোকে যদি ৰাইট চাইডে চাব পাৰিছে, পিংক কালাৰ সেইটো হ'ল মালবাৰী, যিটো আমি পাটৰ শাড়ী বুলি কওঁ। দ্বিতীয়তে আছে তছৰৰ শাড়ী, তিনি নম্বৰত আছে এৰি, এণ্ড চাৰি নম্বৰত আছে পিয়'ৰ মুগা। আৰু এই ভিডিঅ'টো ষ্টাৰ্টিঙত মই ক'ব বিচাৰিছোঁ, আপোনালোকে চাৰিটাতে টেগ এটা লগাই থোৱা আছে, সেই টেগটো হ'ল প্ৰপাৰ অথেণ্টিকেশ্যন অফ দ্য কোৱালিটি অফ দ্য প্ৰডাক্ট। গতিকে কোনো ধৰণৰ ফল্ছ প্ৰডাক্ট আমি নেবেচোঁ বা ডিল নকৰোঁ। গতিকে কোৱালিটিৰ আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে। আৰু এয়া পাটৰ শাড়ীটো খুলি আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ। এয়া আঁচলৰ পাৰ্টটো চাই আছে, ইয়াতে কামটো কৰা হৈছে গ'ল্ডেন কালাৰত, ইয়াৰ যিটো বুটা কামটো। আৰু ইটো চাইডে আপোনালোকে লেফ্ট হেণ্ড চাইডত চাব পাৰিছে গ'ল্ডেন, ব্লু আৰু গ্ৰীণ কালাৰত যিটো বুটা ৱৰ্ক, থ্ৰেড ৱৰ্ক, যিটো সূতাৰ কাম কৰা হৈছে ইয়াত। আৰু গোটেই বডিত যিটো বুটাৰ ৱৰ্কটো কৰা হৈছে আৰু দেখাত খুবেই ধুনীয়া, এইটো কালাৰটো এট্ৰেক্টিভ খুব, আপোনালোকে চাব পাৰিছে। এণ্ড ব্লাউজৰ পিচটোও মই দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক। গতিকে এইটো হ'ল ব্লাউজৰ পিচ, আপোনালোকে একো ধৰণৰ টেনশ্যন ল'ব নালাগে, ব্লাউজৰ পিচ ইয়াতে লাগি থকা আহিব। এণ্ড অৰ্ডাৰ কৰিবলৈ আপোনালোকে তলত স্ক্ৰীণত হোৱাটছএপ নাম্বাৰ চাই আছে, বাকী কণ্টেক্ট ডিটেইলছ মই গোটেইখিনি দি দিম। এণ্ড ডেছক্ৰিপশ্যন বক্সত আপোনালোকে চেক কৰিব, তাতে গোটেই ডিটেইলছ আপোনালোকে সমূহকৈ দিয়া আছে, আমি ক'ৰ পৰা আপোনালোকে একচুৱেলি অৰ্ডাৰ কৰিব পাৰিব। এয়া চাব পাৰিছে, খুবেই ধুনীয়া এটা এট্ৰেক্টিভ লুক আহে শ্বেডটোত। এয়া হ'ল পাটৰ শাড়ী। দ্বিতীয়তে আমি এতিয়া দেখাম আপোনালোকক তছাৰ, তছৰ শাড়ী এটি দেখাবলৈ আমি যত্ন লৈছোঁ। এইটো হৈছে পিয়'ৰ তছৰ শাড়ী, খুলি দেখুৱাবলৈ যত্ন লৈছোঁ। এইটো হৈছে লেফ্ট হেণ্ড চাইডে আপোনালোকে চাই আছে আঠচিলৰ পাৰ্টটো। আৰু ইয়াতে স্পেচিয়েল বস্তুটো হ'ল যে গুণা আৰু সূতা দুইটাৰে ইয়াত কাম কৰা হৈছে, আপোনালোকে চাব পাৰি আছে গ'ল্ডেন এণ্ড ডাৰ্ক ব্ৰাউনৰ কাম কৰা হৈছে ইয়াত। আৰু গোটেই বডিত আপোনালোকে গুণা চাব পাৰিছে, গোটেই বডিটোতে আছে। এণ্ড আঠচিলৰ স্পেচিয়েলি পাৰ্টটো মই দেখুৱাব খুজিছোঁ, এয়া হৈছে আঁচলটো। আৰু গোটেই বডিত আপোনালোকে গুণাৰ কামটো আপোনালোকে চাব পাৰিছে, গুণা আৰু সূতা দুইটাৰ কম্বিনেশ্যনত কাম কৰা হৈছে। আৰু এই শাড়ীটোৰ কালাৰটো হৈছে তছাৰ কালাৰ, নহ'লে বেজ কালাৰ বুলিও আপোনালোকে ক'ব পাৰে, ধুনীয়া। আৰু ব্লাউজ পিচটো আপোনালোকক দেখুৱাম এতিয়া, গতিকে এইটো হ'ল ব্লাউজৰ পিচটো। আৰু গোটেইকেইটা শাড়ীত আপোনালোকে ব্লাউজৰ পিচটো পাব, গতিকে সেইটো চিন্তা আপোনালোকে কৰিব নালাগে। এয়া হৈছিলে তছৰ শাড়ী, আৰু কণ্টেক্ট ডিটেইলছ যিহেতু মই কৈছোঁ তলত দি থোৱা আছে। আৰু তিনি নম্বৰত এৰি চিল্কৰ আমি শাড়ী দেখাবলৈ বিচাৰিছোঁ। আৰু এই শাড়ীটোত মোৰ পাৰ্চনেলি এটা ফেভৰেট বস্তু ইয়াতে লাগে, তাৰমানে ইয়াত কামটো, যিটো বুটাৰ কামটো, সেইটো এৰি আৰু মুগা স্পান দুইটাৰ জৰিয়তে কৰা হৈছে। আপোনালোকে বডিত চাব পাৰিছে, এটা হ'ল গ'ল্ডেন কালাৰ বুটা আৰু এটা হ'ল হোৱাইট কালাৰ। হোৱাইট কালাৰটো এৰিৰ জৰিয়তে কৰা হৈছে আৰু গ'ল্ডেন কালাৰটো হ'ল মুগা স্পান। আৰু আপোনালোকক মই ইয়াৰ বৰ্ডাৰটো ক্লজ আপ শ্বট এটা দেখুৱাই দিছোঁ। বেলেগ জেনেৰেল শাড়ীত কি হয়, বৰ্ডাৰটো ওপৰৰ পৰা পেষ্ট কৰা হয়, কিন্তু ইয়াতো তাৰমানে বৰ্ডাৰটো ইণ্টাৰভিভ কৰা হৈছে মুগা দি পেলাই। এণ্ড খুব ধুনীয়া এটা লুকছ, গোটেই বডিটো দেখুৱাব বিচাৰিছোঁ, বুটাৰ যিটো কাম গোটেই বডিত কৰা হৈছে। এণ্ড ব্লাউজ পিচটো মই দেখুৱা নাই, গতিকে এইটো হৈছে ব্লাউজ পিচ শাড়ীটোৰ। খুব ধুনীয়া এটা লুকছ আহে। এণ্ড ব্লুটো তাৰমানে এইটো খুব আনকমন ব্লু, যিটো নৰ্মেল ব্লু সেইটো নহয়। আৰু এই ব্লাউজ পিচটো তাৰমানে কি স্পেচিয়েলিটি কি, তাৰমানে ইয়াতো আপোনালোকক বৰ্ডাৰ দিয়া হৈছে, আপোনালোকে চাব পাৰিছে। গতিকে ব্লাউজটো যেতিয়া ডিজাইন হ'ব তাতে এই বৰ্ডাৰটো আপোনালোকে ইউজ কৰিব পাৰিব। মুগাৰ শাড়ী, ইট ইজ নোন এজ ওৱান অফ দ্য এক্সপেঞ্চিভ শাড়ীজ। এণ্ড ইয়াতে সাতটা, এই পাৰ্টিকুলাৰ শাড়ীটোত সাতটা কালাৰ আপোনালোকে চাব পাৰিছে, যিটো সাত মাগু বুলিও কোৱা হয়। সাত মাগু তাৰমানে সাতটা কালাৰেই নহয়, অকল নৰ্মেল শাড়ীত তাৰমানে কি হয়, এটা নিডেল ইউজ কৰা হয়, ইয়াত তাৰমানে সাতটা নিডেল ইউজ কৰি এই শাড়ীটো বনোৱা হৈছে।
এণ্ড এই শাড়ীটোৰ যদি মই অকণমান কেৰেক্টাৰ এটা যদি আপোনালোকক ক'বলৈ বিচাৰোঁ, এই শাড়ীটো তাৰমানে 100 বছৰ প্লাছৰ ইয়াৰ লাইফ স্পেন থাকিব পাৰে, বা মই যদি কওঁ 200 বছৰ সেইটো ভুল নহ'ব। এণ্ড ইয়াৰ যিটো সূতাৰ যিটো লুকছটো আৰু ইয়াৰ সূতাৰ যিটো চাইনটো সেইটো দিনে দিনে কিন্তু বাঢ়ি গৈ থাকে। সেইটো এটা আটাইতকৈ স্পেচিয়েল বস্তু এই শাড়ীটোৰ, সেইটো তাৰমানে কেতিয়াও কমি নাযায়, মানে বাঢ়ি গৈ থাকিব সময়ৰ লগে লগে। আৰু ইয়াৰ যিটো বুটাটো চাব পাৰিছে গোটেই বডিটোত, সেইটো সূতাৰ কাম গোটেইখিনি, আৰু বেলেগ বেলেগ কালাৰ ইউজ, যিহেতু মই কৈছোঁৱে 7টা কালাৰ ইউজ হয় এই পাৰ্টিকুলাৰলি শাড়ীটো বনোৱা গৈছে। এণ্ড খুবেই ধুনীয়া চাব পাৰিছে আপোনালোকে। আৰু লেফ্ট হেণ্ড চাইডে আপোনালোকে আঁচলটো চাব পাৰিছে, ইয়াৰ খুব ধুনীয়া মই এয়া চাব পাৰিছে, খুবেই ধুনীয়া, তাৰমানে ডিটেইল ইন ডিটেইল ৱৰ্কটো চাওক আপোনালোকে। আৰু এয়া হৈছে শাড়ীটোৰ বডিটো। এণ্ড ইয়াৰ যিটো কালাৰটো, মেইন কালাৰ থিমটো আপোনালোকে চাই আছে, সেইটো সূতাৰ কালাৰটোৱে, কিন্তু এইটো বেলেগ কোনো ধৰণৰ ডাইং ইয়াত কৰা হোৱা নাই। মুগাৰ যিটো সূতাৰ কালাৰ সেইটো মানে নেচাৰেলি এইটো হয়, আৰু ইয়াৰ যিটো চাইনটো সেইটো বাঢ়ি গৈ থাকে, যিহেতু মই কৈছোঁ আপোনালোকক। আৰু যিহেতু ভিডিঅ'ৰ আৰম্ভণিতে মই কৈছিলোঁ লেব টেষ্ট এণ্ড অথেণ্টিকেশ্যনৰ কাৰণে আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে, শাড়ীটোৰ লেব টেষ্ট ৰিপৰ্টো আপোনালোক যদি বিচাৰে আমি দিব পাৰিম, ইয়াতে লেব টেষ্টেড হয়, গতিকে কোৱালিটি কোনো ধৰণৰ ফেক প্ৰডাক্টছ আমি ডিল নকৰোঁ। গতিকে এয়া হৈছে ব্লাউজ পিচটো। এণ্ড ইয়াতে যদি চাব পাৰিছে, ইয়াত টেগটো লগাই থোৱা আছে লেব টেষ্টৰ যিটো ৰিপৰ্টটো, ইয়াতে টেগটো মই আপোনালোকক দেখুৱাই দিছোঁ। আৰু এই ৰিপৰ্টটো যদি মই আপোনালোকক অকণমান বুজাই দিওঁ, ইয়াতে চাওক বেলেগ বেলেগ ধৰণৰ চিল্ক আছে, মুগা, মালবাৰী, এৰি, বাট ইয়াতে আপোনালোকে চাই আছে অকল মুগা টিক কৰা আছে, তাৰমানে এইটো পিয়'ৰ মুগা দি বনোৱা হৈছে। ইয়াৰ যিটো শাড়ী যিটো মেটেৰিয়েলটো সেইটো পিয়'ৰ মুগা, বেলেগ একো মেটেৰিয়েল ইয়াত ইউজ কৰা হোৱা নাই। আৰু এয়া হৈছে ইয়াৰ ব্লাউজ পিচটো। ব্লাউজ পিচটো বৰ্ডাৰটো মই আপোনালোকে ইন ডিটেইল দেখুৱাই দিছোঁ একদম। এয়া হৈছে ইয়াৰ বৰ্ডাৰটো আপোনালোকে চাব পাৰিছে। গতিকে এয়া আছিল আজি ভিডিঅ'টো, চাৰিটা মানে কেটেগৰী আপোনালোকক শাড়ী দেখুৱাবলৈ বিচাৰিছোঁ। ইন ফিউচাৰ পাৰ্টিকুলাৰলি এটা এটা কেটেগৰী আমি আমাৰ কালেকশ্যনবিলাক আপোনালোকক দেখুৱাম, গতিকে আপোনালোকে মেক শ্যৰ ইউ হেভ ছাবস্ক্ৰাইব টু আৱাৰ ইউটিউব চেনেল, তলত যিটো ৰেড কালাৰ ছাবস্ক্ৰাইব বাটন সেইটো প্ৰেছ কৰি ল'ব। এণ্ড বেল ন'টিফিকেশ্যনটো ডেফিনেটলি দিবলৈ নাপাহৰিব। আৰু ফেচবুক এণ্ড হোৱাটছএপতো আপোনালোকে কানেক্ট কৰিব পাৰে, তলত যিহেতু ডিটেইলছ দিয়াই আছে আৰু স্ক্ৰীনতো ডিটেইলছ চাব পাৰি আছে। গতিকে ডেটছ অল ফৰ টুডে গাইজ, উইল চি ইউ ইন দ্য নেক্সট ভিডিঅ'। বাই বাই।